এইখিনিতে আমাৰ অসমৰ যিসকল গোটৰ মহিলাই অমৃত বৃক্ষ আন্দোলনৰ গছপুলিটো 1 আগষ্টৰ পৰা 15 আগষ্টৰ ভিতৰত আপলোড কৰিছিলে, তেওঁলোকৰ বাবে আহি পৰিছে এটা ভাল খবৰ, কিয়নো তেওঁলোকৰ নামতে আহি গ'ল ফাইনেল লিষ্ট। আমাৰ অসম চৰকাৰে এই লিষ্টখন প্ৰকাশ কৰি দিলে। এতিয়া এই লিষ্টখনত কেনেকৈ নামখন চেক কৰিব পাৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে, সেইবাবে ভিডিঅ'টো বহুতে গুৰুত্বপূৰ্ণ হ'বলৈ গৈছে। সেইবাবে ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈ চাই থাকিব। আৰু প্ৰথমে আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰিব, আৰু এই ভিডিঅ'টো যিমান আপোনাৰ মেম্বাৰ আছে চিনাকি সকলোলৈ শ্বেয়াৰ কৰি দিব নাপাৰিব। প্ৰথমে আপোনালোকে লিষ্টখন চেক কৰিবলৈ এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহি পেলাই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেই লিংকত ক্লিক কৰি আপোনালোকে ডাইৰেক্ট এইটো পেজলৈ আহিব পাৰিব। এইটো পেজলৈ অহাৰ পিছত আপোনালোকে তলফালে অলপ স্ক্ৰল কৰি যাব, তলফালে স্ক্ৰল কৰি গৈ ইয়াত আপোনাৰ ফাইনেন্সিয়েল ইয়াৰটো ছিলেক্ট কৰিব। ইয়াত ক্লিক কৰি আপোনাৰ 23-24 বৰ্ষটো ছিলেক্ট কৰি ল'ব। মই ইয়াৰ পৰা 23-24 বৰ্ষটো ছিলেক্ট কৰি ল'লোঁ। তাৰপিছত আপোনালোকৰ আহি যাব ইয়াৰ পৰা ডিষ্ট্ৰিক্ট, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যাৰ যোনটো ডিষ্ট্ৰিক্ট হয় ভালদৰে ডিষ্ট্ৰিক্টটো চাই ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। মোৰ ধেমাজি হয় যিহেতু মই ধেমাজিটো ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত আহি যাব আপোনাৰ ব্লক, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যোনটো ব্লক হয় সেই ব্লকটো আপুনি পাই যাব। আপোনাৰ ডিষ্ট্ৰিক্টৰ আণ্ডাৰ যিমানখিনি ব্লক আছে সকলো ইয়াত থাকিব, পাই যাব। তাৰপিছত আপোনাৰ গ্ৰাম পঞ্চায়ত, এতিয়া এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যোনটো গ্ৰাম পঞ্চায়ত সেইটো গ্ৰাম পঞ্চায়ত আপুনি যোনটো হয় সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ ভিলেজৰ নাম, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ ভিলেজৰ নামটো আপুনি ভালদৰে চাই ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ আহিব ছেল্ফ হেল্প গ্ৰুপ, এতিয়া আপোনাৰ যিকোনো এটা কেটেগৰীৰ হওক ছেল্ফ হেল্প গ্ৰুপৰ এটা নাম থাকে আৰু আই ডি থাকে, সেই আই ডি আৰু নামটো ছিলেক্ট কৰিব লাগিব। সেইবাবে ইয়াত ক্লিক কৰিলে আপোনালোকৰ নাম আৰু আই ডিটো পাই যাব। আপোনালোকে ভালদৰে বিচাৰি যোনটো হয় সেইটো ছিলেক্ট কৰিব। মই এটা যিকোনো আপোনালোকে বুজাবলৈ এটা ছিলেক্ট কৰি আছোঁ, মই যিকোনো এটা ছিলেক্ট কৰি দিলোঁ। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰিছে চাৰ্জ বুলি এটা অপশ্যন আছে, জাষ্ট আপোনালোকে এই চাৰ্জ বুলি অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে অলপ সময় লোডিং ল'ব, তাৰপিছত তলফালে স্ক্ৰল কৰি যাব, তলফালে স্ক্ৰল কৰি গৈয়ে চাব পাৰিছে আপোনাৰ নামসমূহ আহি গ'ল। এতিয়া ইয়াত যদি আপোনাৰ নামটো নাথাকে তেন্তে আপোনালোকে ওপৰত যা আছে ডাউনলোড চি এছ বি এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰিলে আপোনাৰ ডাউনলোড আহি যাব, তাত আপোনাৰ সকলোৰে নামটো পাই যাব। মই তাত ক্লিক কৰি দিওঁ, ক্লিক কৰাৰ লগে লগে চাব পাৰিছে ইয়াত আহি গ'ল। মই ইয়াত অপেন কৰি দিম, অপেন কৰাৰ লগে লগে চাব পাৰে ইয়াত সকলোৰে নামটো পাই যাব। এইটো চাওক আপোনালোকে ইয়াত এনেকৈ চেক কৰিলে সকলোৰে নামটো পাই যাব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে আৰু এইদৰে আপোনাৰ মোবাইল জৰিয়তে চেক কৰিব পাৰিব। আজিলৈ ইমানতে সামৰিছোঁ, পুনৰ লগ নতুন এটা ইনফৰ্মেটিভ ভিডিঅ' লৈ, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।